मेरे नज़रों को तूने सपना दिखाया, जगाया मुझे रातों पे, दबी दबी सांसों में खुशबू ले आया, कभी जो था राहों में। আজি ভেলেণ্টাইন্স ডে, তো সকলোলৈকে মোৰ আৰু মোৰ উজ্জ্বল স্পইট্ৰি 88 চেনেলটোৰ পৰা বহুত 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 বেছি শুভকামনা জনালোঁ। আজিকালি মানুহে মোক কয়, তই ইমান কবিতা লেখা কৰিছ, ইমান গান লেখা কৰিছ, তই বাৰু প্ৰেমত পৰিছ নেকি? তেতিয়া মই ক'ব খোজোঁ, কবিতা বা গান লেখা মানে প্ৰেমত পৰা নেকি? এনেকুৱাওতো হ'ব পাৰে যে মই কবিতা গান লিখি ভাল পাওঁ, এইটোৱে মোৰ লাইফৰ গ'ল হয়। তো এইখিনিকে কৈ মই আজি আৰু এটা কবিতা লিখিলোঁ, নাম মৃদুলা। এটি কাল্পনিক ৰোমান্টিক কবিতা। উৰি যাম আকাশলে, মই যেন উৰি যাম, ধৰি চাম তোমাৰ হাত চিৰ জীৱনলৈ মই ধৰি চাম। আকাশলৈ গৈ মই তৰাটি ছিঙিম, তৰা ছিঙি আনি মালা গাঁঠিম, মালা গাঁঠি উঠি তোমাক দিম, আৰু হৈ যাম আমি প্ৰেমত বিলীন। সপোনৰ দেশত তুমি হ'বা ৰাণী আৰু মই হ'ম ৰজা, তাত নহ'ব কোনো প্ৰজা আৰু দাসী, মাথো থাকিব প্ৰেম আৰু আমি। চৰাইবোৰে পাতিব তাত সিহঁতৰ প্ৰেমৰ কথা, তাৰে কাষতে বৈ থাকিব কুলু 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 নিজৰা, আমিও হৈ যাম প্ৰেমত আপোন পাহৰা। পখিলাই পাখি মেলি উৰি উৰি যায় কিমান যে দূৰলৈ, আমিও দুয়োকে ভাল পাই থাকিম চিৰ জীৱনলৈ। তাজমহলৰ দৰে প্ৰেমৰ সাক্ষী আমাৰো থাকিব, পিছলৈ কোনোবা প্ৰজন্মই আমাকো মনত পেলাব। আমি যে দুয়োৰে বাবে, তাত নাই কোনো সন্দেহ, তোমাৰ বাবে মই কি কৰিব লাগে তুমি এবাৰ দি চোৱা মোক আদেশ।